ৰাইজ ইমান গৰমতো মই যেতিয়া ঘৰলৈ আহিলোঁ মই বোলো বোৱাৰী ভিডিঅ' এটা ধুনীয়াকৈ বনাওঁ আৰু এনেকুৱা ফিলতে মানে গৰমত গুৱাহাটীতনো ক'ত গছ গছনিখন দেখিবলৈ পাইছোঁ এতিয়া দেখিছোঁ এখন ধুনীয়া একদম চাহবাগান তাহবাগান আছে মই ভাবিছোঁ ইয়াতে বনাওঁ আৰু এইকো মাতিলোঁ নমস্কাৰ এইজনবাই ৰিলচ বনালে এতিয়া মোক বিয়া পাতিবলৈ লৈ আছে মানে আপোনালোকে মই বহুতে দেখিছোঁ মানে বহুতে মোক কয় যে ছোৱালী হৈ পেলাই নি এনেকৈ সেন্দুৰ কিয় লোৱা তো মই সেন্দুৰ নলওঁ এইটো লিপষ্টিক লৈ আছোঁ এতিয়া লিপষ্টিকটো দিয়ে ল'ম সেইটো কথা আৰু ইমান ৰ'দত এই হেন ৰ'দত যে মই ভিডিঅ'টো বনাইছোঁ লাইক কৰি দিব আৰু ভিডিঅ'টো দিম নহয় চাব এতিয়া মোক সেন্দুৰ দি দিব এই ডক্টৰ শইকীয়া নিয়ে য়েছ বহুত ভিতৰলৈকে দিলে মুচিব নোৱাৰা হৈ যাবলৈ পিছত অকণমান গৈছে কিবা ক'বা গৰমত সুখ অনুভৱ কৰিছা কিবা হ'লেহে মোৰ মনত পাছে ভিডিঅ'টো বনাই লওঁ এতিয়া ধুনীয়া এই জেগাটোতে তো আপোনালোকে চাব বুলি মই আশা দেখা ৰাখিছোঁ দেই গৰমত মানে কৈ আছো কিবা বহুত গৰম উঠিছে মোক এতিয়া কেনেকুৱা লাগিছে মই গম পোৱা নাই মানে দেখা নাই যে নিজকে ভাল লাগিছে নাই কেমেৰাটোত মই মানে এনেও ধুনীয়াই মানে সৰুৰ পৰাই আৰু মই এটা কথা কৈ দিওঁ মানে আমাৰ ল'ৰাসকলক ল'ৰাসকলে যিবিলাকে কয় মানে দেই ছোৱালীবিলাকে ৰ'দত থাকিব নোৱাৰে কিবা কিবা চোৱা এইটো ৰ'দত এই টিকা ফটা ৰ'দত সাজি কাচি যেতিয়া মই ভিডিঅ' বনাব পাৰিছোঁ ইয়াত তোমালোকৰ কাৰোবাৰ এটালৈ বিয়া হৈ গৈ পেলাই মই তোমালোকৰ ঘৰৰ পথাৰত ধান এনেকৈ ৰুবগৈও পাৰিম কঠীয়া ৰুবি কঠীয়া ৰুম চৈতানীৰ নিচিনা ডাইলগ দিছোঁ মই গালি দিব কমেণ্টত দিব নেকি আদিয়ে আদিছে মই গম পাই গ'লো ভাং খালে কেনেকুৱা লাগে হেল্ল' গাইজ কি খবৰ আপোনালোকৰ মই আপোনালোকক জনাবলৈ পাই বহুত বেছি সুখী হৈছোঁ যে মই বৰ্তমান এটা ৰমি নামৰ গেম খেলি বহুত টকা ইনকাম কৰি আছোঁ যিবোৰ আপোনালোকে দেখিব পাইছেই তো এপটোৰ লিংকটো মই বায়'ত দি থৈছোঁ আপোনালোকে গেমটো ডাউনলোড কৰিবৰ কাৰণে এপটোৰ লিংকটোত গৈ ক্লিক কৰক আৰু আপোনালোকৰ ফোন নাম্বাৰ ৰেজিষ্টাৰ কৰক ৰেজিষ্টাৰ কৰাৰ লগে লগে আপোনালোকে 25 rupees বনাছ এটা ৱেলকাম বনাছ হিচাপে পাব আৰু আপোনালোকে জানিবলৈ পাই সুখী হ'ব যে ইয়াত অতি সোনকালে টকা জমা কৰিব পাৰিব আৰু জমা টকাৰ ওপৰত বনাছো লাভ কৰিব ইয়াৰ উপৰিও আপোনালোকে ইয়াত যদি কিবা লোকচান হয় তেতিয়াহ'লে উচিত ক্ষতি পূৰণ পাই যাব আপোনালোকে আপোনালোকৰ বন্ধু বান্ধৱীৰ লগত যোগাযোগ কৰি ইয়াত বহুত টকা ইনকাম কৰিব পাৰিব আপোনালোকে দেখিবলৈ পাইছে ইয়াত বহুত ধৰণৰ গেম আছে ইয়াৰ ভিতৰত মোৰ ফেভৰেট হৈছে ড্ৰেগন ভাৰ্চেছ টাইগাৰ আপোনালোকে এই গেমটোত দুই পক্ষৰ ফালৰ পৰা বাজি লগাব পাৰিব মই প্ৰথমতে ড্ৰেগনৰ ওপৰত 1000 এটা বাজি মাৰিলো আৰু চাওক মই জিকি গ'লো ইমান সহজ আৰু ইয়াত গেম খেলি পোৱা টকা উলিয়াবলৈ একেবাৰে সহজ আপোনালোকে নিজৰ নিজৰ বেংক একাউণ্ট ইয়াৰ লগত যোগ কৰক আৰু কেইমিনিটমানৰ পাছতে নিজৰ টকা উলিয়াই লওক আৰু ইয়াৰ উপৰিও আপোনালোকে নিজৰ নিজৰ বন্ধু বান্ধৱীক টেলিগ্ৰাম হোৱাটছএপ ইনষ্টাগ্ৰামত ৰেফাৰ কৰিও টকা ইনকাম কৰিব পাৰিব তো তেতিয়াহ'লে দেৰি কিয় কৰি আছে মোৰ বায়'ত লিংক দিয়া আছে সোনকালে গৈ গেমটো ডাউনলোড কৰক আৰু টকা ইনকাম কৰক থেংক ইউ কি কৰিবা এতিয়া তুমি এতিয়া মই ভিডিঅ' বনাম এতিয়া মানে তাই ৰিলচ বনাব মই ভিডিঅ' এটা বনালোগৈ নহয় বোৱাৰী হৈ কিনো কৈছোঁ মানে মোৰ চৰ্দি লাগি আছে ৰাইজ কোকোকলা আৰু ঠাণ্ডা পানী ফ্ৰিজৰ পানী খাই খাই এনেকুৱা হৈছে মই জানো এতিয়া তাই বনাই মানে বহুত ৰ'দ দিছে ইমান গৰম হৈছে ইমান গৰমতো মানে মই এতিয়া বুজি পোৱা নাই অসমতে আছোঁনে নে মৰুভূমিলৈ গুচি আহিলোঁ শ্বিলঙলৈ যাম বুলি ভাবিছোঁ কিন্তু মোৰ টকা পইচা নাই আপোনালোকে মোক সহায় কৰক এটকা এটকাকৈ মোক স্কেনাৰটোত মাৰি দিব 100,000 মানুহে মাৰি দিলে দেখোন মোৰ 100,000 হ'ব মই শ্বিলং নালাগে মই গোটেই পৃথিৱী ভ্ৰমণ কৰিম 100,000 মোৰ মানে এইবিলাক সপোন দেই মই ভাবি থাকোঁ আৰু এটা কথা ভাবি আছোঁ কালিলৈ পঢ়ি যদি মানুহবিলাকৰ যদি পাখি থাকিলেহেঁতেন ৰাইজ কেনেকুৱা লাগিলেহেঁতেন বাৰু তেতিয়া মই আকৌ লগতে কি ভাবিছোঁ এই যে কিছুমান চৈত্যহীন মতা মানুহ থাকে ডাইৰেক্ট কৈ দিছোঁ সিহঁতি চাগে মাইকী মানুহে গা ধোৱা চাবলৈ গ'লহেঁতেন পাখি লগাই লগাই মই ভাবি থাকোঁ মানে মই এইবিলাক ভাবি থকা কথাবিলাক মানুহে ক'লে মোক পাগল বুলি ভাবে সেইটো কাৰণে মই মানে ভিডিঅ'টো কৈছোঁ আপোনালোকে ভাবক আৰু মোক পাগল বুলি কাৰণ মোৰ পাগলেই মানে কিনো কৈ আছোঁ হ'ব দিয়ক এই ভিডিঅ'টো বনাই দিলোঁ মানে মই কৈ দিলোঁ কেলৈ কৈ দিলোঁ জানো দেই পিছে পদূলিৰ মূৰত থকা আমলখিজোপা কিয় কাটিলা আলহী অতিথি যাব সেন্দু মই ইমান পাতলকৈ লওঁ মানে কি লিপষ্টিক চাওকচোন গোটেইখনকে ৰঙা হৈ গ'ল এতিয়া মই বেলেগ এটা ভিডিঅ' শ্ল' মো এটা বনাম বুলি ভাবিছিলোঁ থুৰিয়া কেনেকৈ যোৱা মই এইখিনিকে তেল ক'ত ক'ত তেল পাম এতিয়া ইয়াত পথাৰত তই ফাল্টু কাম কৰি দিলি আকৌ ঘপকৈ ৰ'দলৈ অহা কালি দিব হ'ব আৰু ভিডিঅ' কৰিবলৈ লাগে নেকি